আনন্দ মিশ্ৰ ডাঙৰিয়াই যোৱাকালি সংবাদ মাধ্যমত তেখেতে কৈছে যে আমি মৰিবলৈ ছাৰ্ভিচত জইন কৰা নাই, অৰ্থাৎ আমি জয়নালাবদিনৰ যিটো গঠন হৈছে আচলতে আমি ছেল্ফ ডিফেন্সৰ কাৰণে জয়নালাবদিনক আমি এনকাউণ্টাৰ কৰিছোঁ। অৰ্থাৎ আনন্দ মিশ্ৰই অতি স্পষ্টকৈ কৈছে যে জয়নালাবদিনে তেওঁলোকক ফায়াৰিং কৰাৰ কাৰণে, এটেক কৰাৰ কাৰণে হেনো তেওঁলোকে নিজকে বচাবলৈ জয়নালাবদিনক এনকাউণ্টাৰ কৰিছে। ইয়াৰ সম্পূৰ্ণ মিছা, কাৰণ আমি জানিবলৈ পৰিয়ালবৰ্গৰ লগত মত বিনিময় কৰি, এই অঞ্চলৰ ৰাইজৰ লগত মত বিনিময় কৰি এটা কথা অতি স্পষ্টকৈ জল পটপটকৈ আমি জানিবলৈ পাইছোঁ যে জয়নালাবদিনক আচলতে তেখেতৰ যিটো ঘৰ, তেখেতৰ ঘৰৰ ভিতৰৰ পৰা তেখেতক হাতত হেণ্ডকাপ লগাই আচলতে তেখেতক বাহিৰলৈ ওলাই আনিছে। আৰু আৰ্মছ যিটো পাইছে সেইটো জয়নালাবদিনৰ ঘৰৰ পৰা প্ৰায় 50 মিটাৰ দূৰত আৰ্মছ। গতিকে এজন হেণ্ডকাপ লগোৱা ব্যক্তি হাতত, দুয়োটা হাতত হেণ্ডকাপ লগোৱা এজন ব্যক্তিয়ে, হেণ্ডকাপ লগাই থকা এজন ব্যক্তিয়ে 50 মিটাৰ দূৰত থকা গানটো লৈ কেনেকৈ পুলিচক আক্ৰমণ কৰিব, পুলিচক কেনেকৈ এটেক কৰিব, অৰ্থাৎ পুলিচক ফায়াৰিং কেনেকৈ কৰিব, ইয়াৰ সম্পূৰ্ণ মিছা। ইয়াৰ ৰহস্যজনকভাৱে আচলতে জয়নালাবদিনৰ এইটো এনকাউণ্টাৰ হোৱা নাই, এইটো ফেক এনকাউণ্টাৰ। নগাঁও জিলা আৰক্ষীসকলে, নগাঁও জিলা আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰাই আচলতে এইটো ফেক এনকাউণ্টাৰ কৰি জয়নালাবদিনক হত্যা কৰিছে। গতিকে এজন ব্যক্তিক, কেৱল ব্যক্তিজন অপৰাধী বুলি সন্দেহ কৰি কোনো এজন পুলিচ বিষয়াই কেতিয়াও সেই ব্যক্তিজনক কেতিয়াও হত্যা কৰিব নোৱাৰে, অৰ্থাৎ এনকাউণ্টাৰ কৰিব নোৱাৰে। এজন ব্যক্তিজন দোষী না নিৰ্দোষী এইটো বিচাৰ কৰাৰ কাৰণে আইন আছে, আদালত আছে, গতিকে আইন আদালতে বিবেচনা কৰিব। গতিকে ইয়াৰ সম্পূৰ্ণ ৰহস্যজনকভাৱে ফেক এনকাউণ্টাৰ কৰি জয়নালাবদিনক হত্যা কৰা হৈছে। গতিকে এই ক্ষেত্ৰত আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ ফালৰ পৰা তীব্ৰ বাহাৰে গৰিহণা দিছোঁ, আৰু লগতে আমি অসম চৰকাৰক, আজিৰ সংবাদ মাধ্যমৰ যোগেদি অসম চৰকাৰক তথা কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাইছোঁ, অতি শীঘ্ৰে ইয়াৰ CBI ইনকোৱাৰী হ'ব লাগে। আৰু আনন্দ মিশ্ৰাৰ আজি নতুন কথা নহয়, তেখেতে কেইদিনমান পূৰ্বে ৰূপহীটো এটা এনেকুৱা এটা ঘটনা সংঘটিত কৰিছে। এজন ল'ৰাজনৰ যিজন ব্যক্তি এনকাউণ্টাৰত দুখাইছে, সেই ব্যক্তিজনৰ খুৰাই কান্দি আছিলে, তেতিয়া আনন্দ মিশ্ৰা কেনেধৰণৰ অন্তৰৰ মানুহ, তেখেতে খুৰাজনক ধমকি দি আছে যে এই নাটক কৰি আছে নেকি, নাটক কিয় কৰিছে, এইটো শিলগুটি মাৰিছে, ইয়াকো গ্ৰেপ্তাৰ কৰক। আচলতে আনন্দ মিশ্ৰাই কি কৰিব বিচাৰিছে, হিটলাৰৰ শাসন আৰম্ভ কৰিব বিচাৰিছে নেকি? হিটলাৰে যেনেকৈ ৰুল কৰিছে তেনেকৈ এজন পুলিচ বিষয়া হৈ আনন্দ মিশ্ৰাই তেনেকৈ ৰুল কৰিব বিচাৰিছে নেকি? গতিকে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে তীব্ৰ বাহাৰে গৰিহণা দিছোঁ, আৰু ইয়াৰ কিন্তু CBI ইনকোৱাৰী হ'ব লাগিব, আৰু এই ভুক্তভোগী পৰিয়ালে ন্যায় পাব লাগিব। আৰু অতি দুৰ্ভাগ্যজনক কথা যে এজন নিৰীহ ব্যক্তিজন আচলতে এই অঞ্চলৰ ৰাইজে জনামতে কেতিয়াও চুৰি, ডকাইতি বা হত্যাকাণ্ডৰ লগত জড়িত হোৱা নাছিলে। গতিকে ৰাইজে মিছাকৈ ক'ব নেকি যে হয় সঁচাকৈ মানুহজন ডকাইতিকাণ্ডৰ লগত জড়িত আছিলে, হত্যাকাণ্ডৰ লগত জড়িত আছে? আনন্দ মিশ্ৰৰ মতে, আনন্দ মিশ্ৰাই কৈছে যে এই ব্যক্তিজনৰ হৈ কোনোবা যদি কথা কয় যে তেখেত নিৰ্দোষী, অৰ্থাৎ নিৰহ, তেনেধৰণৰ মন্তব্য কৰিলেই তেখেতে এই জয়নালাবদিনৰ লগত কিবা লিংক আপ আছে বুলি ইনভেষ্টিগেশ্যন কৰিব, প্ৰেচাৰাইজ কৰিব, তেনেধৰণৰ মন্তব্য তেখেতে কৰিছে। প্ৰকৃততে সৰ্বসাধাৰণ ৰাইজৰ কি বাক স্বাধীনতা নাই নেকি? সত্য কথা এজন নিৰহ মানুহক এনেকৈ অন্যায় কৰি আনন্দ মিশ্ৰাই এনেকৈ এনকাউণ্টাৰ কৰিছে, গতিকে মানুহজন যে প্ৰকৃততে ডকাইতি বা চুৰিকাণ্ড বা হত্যাকাণ্ডৰ লগত জড়িত নহয়, এই অঞ্চলৰ ৰাইজে জনাৰ পাছতো কি এই অঞ্চলৰ ৰাইজৰ কি অধিকাৰ নাই নেকি সত্য কথাটো কোৱাৰ? ইয়াৰ উত্তৰ মই মুকলিকৈ প্ৰত্যাহ্বান জনাইছোঁ আনন্দ মিশ্ৰাক যে আপুনি ইয়াৰ উত্তৰ কিন্তু আপোনাৰ দিব লাগিব।